মহোৎসব বুলি কয় আজাদীৰ অমৃত মহোৎসব আজি কিছুদিনৰ পৰা গোটেই দেশতে চেলিব্ৰেট কৰা হৈছে এণ্ড এজ পাৰ্ট অফ দেট চেলিব্ৰেশ্যন আমিও কিছুমান কাৰ্যসূচী লৈছো ফৰ দ্য নেক্সট ফিউ ডেজ অলৰেডি এটা কাৰ্যসূচী আৰম্ভ হৈছে যিটো আমি নটিচ দিছিলোঁ সকলো ল'ৰা ছোৱালী সকলো ছাত্ৰ ছাত্ৰীয়ে সকলো টিচাৰে নিজৰ নিজৰ ঘৰত এখন এখন তিৰংগা উত্তোলন কৰিবলৈ পতাকা ৰাষ্ট্ৰীয় পতাকা সকলোৱে নিজৰ নিজৰ ঘৰত এখন এখন ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰি ৰাখিব লাগিব এইখিনি সেইটো এটা প্ৰগ্ৰাম গোটেই ভাৰতবৰ্ষত চলি আছে ঘৰ ঘৰ হৰ ঘৰ তিৰংগা হৰ ঘৰ তিৰংগাৰ আণ্ডাৰত আমিও অলৰেডি ছাত্ৰ ছাত্ৰী সকলোকে অনুৰোধ জনাইছো যাতে তেওঁলোকে নিজৰ নিজৰ ঘৰত এখন এখন পতাকা উত্তোলন কৰে সেইটো চলি আছে আৰু আজিৰ পৰা আৰু বিশেষভাৱে আৰু তিনিদিনৰ প্ৰগ্ৰেম আমি লৈছো আজি 12 তাৰিখ তিনিদিনৰ 4 তাৰিখে হ'ব 12, 13, 14 12, 13, 14 ইয়াত আমি আজি এইটো ইণ্ট্ৰডিউচিং দ্য প্ৰগ্ৰেম প্ৰভাত ফেৰী ৰাতিপুৱা প্ৰভাত ফেৰী অনুষ্ঠিত হ'ব তাত সকলো ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰীক অংশগ্ৰহণ কৰিবলৈ মই অনুৰোধ কৰিছো 7:30 7:30 বজাত ফ্লেগ হোষ্টিং হ'ব অহাকালিৰ পৰা একেলগে 3 দিন 7:30 from tomorrow at 7:30 for 3 days we'll be hosting the national flag 13, 14 তাৰপিছত কাইলৈ আৰু এটা প্ৰগ্ৰেম আছে সেইটো হ'ল এছে কম্পিটিশ্যন অলৰেডি এছে কম্পিটিশ্যনৰ প্ৰতিশ্ৰুতি দিয়া হৈছে অলৰেডি নাই আন্দাজ কৰোঁ 14 তাৰিখে তেনেকুৱা প্ৰগ্ৰেম নাই ফ্লেগ হোষ্টিং আছে ৰাতিপুৱা 7:30 এণ্ড অন 15 আগষ্ট 2022 এট 7:30 এগেইন উইল বি হোষ্টিং দ্য নেশ্যনেল ফ্লেগ তাৰপিছত ইণ্ডিপেণ্ডেন্স ডে পেৰেড আছে NCC NSS NCC 48 আসাম নেভেল ইউনিটৰ আৰু লগতে NSS আৰু ৰাতিপুৱা 8 বজাত উইল হল বন্দে বন্দে ভারত মাতা কি ভারত মাতা কি